মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভালে আছা নিশ্চয়। আজি মই তোমালোকৰ আগত জাগা জননীৰ সন্তান ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা দেৱৰ দ্বাৰা ৰচিত গীতটিৰ মূল ভাৱটো ব্যাখ্যা কৰিবলৈ আগবাঢ়িছো। তাৰ আগতে গীতটি মই অকণমান গুণগুণাই দিছো। জননীৰ সন্তান জাগা, জাগা শক্তিমান, জাগা মুক্ত প্ৰাণ, জাগা শক্তিমান, জাগা মুক্ত প্ৰাণ, মৃত্যু গছকীয়া নজয়ী, মৃত্যু গছকীয়া নজয়ী, কৰি দুৰ্জয় অভিযান, কৰি দুৰ্জয় অভিযান, কৰ্মহীনতা কাপুৰুষতাই তোমাক কৰিলে জয়, তুমি দুৰ্বল ম্ৰিয়মান, কৰ্মহীনতা কাপুৰুষতাই তোমাক কৰিলে জয়, তুমি দুৰ্বল ম্ৰিয়মান, তথাপি তো নাই ভয়, জাগা, জাগা শক্তিমান, জাগা মাতৃপ্ৰাণ, জাগা শক্তিমান, জাগা মাতৃপ্ৰাণ, জননীৰ সন্তান জাগা, জাগা শক্তিমান, জাগা মুক্ত প্ৰাণ, শক্তি গায়ত্ৰী মনত পেলোৱা হবা দুৰ্নিবাৰ, শক্তি গায়ত্ৰী মনত পেলোৱা হবা দুৰ্নিবাৰ, তেতিয়া তোমাৰ জয়িনী নাদত শত্ৰু কম্পমান, অ মোৰ আপোন পাহৰা দুৰ মদবীৰ অজে অনজু আন, জাগা শক্তিমান, জাগা মাতৃপ্ৰাণ, জাগা শক্তিমান, জাগা মাতৃপ্ৰাণ। ছাত্ৰ ছাত্ৰীসকল, এতিয়া গীতটিৰ মূল ভাৱটো ক'বলৈ মই আগবাঢ়িছোঁ। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ জাগা জননীৰ সন্তান গীতটিয়ে তেওঁৰ হৃদয়ত পুঞ্জীভূত হৈ থকা অপাৰ দেশপ্ৰেমৰ ভাৱেই উল্লেখ কৰিছে। দেশৰ উন্নতিৰ পথত আমি প্ৰত্যেকজনেই দায়বদ্ধ নহয় জানো? দেশৰ সুৰক্ষা আৰু উন্নতিৰ ক্ষেত্ৰত মৃত্যুকো তুচ্ছ জ্ঞান কৰি নিজৰ কৰ্তব্যত সেইবাবে আমি আগবাঢ়িব লাগে। স্বদেশ আৰু স্বজাতিৰ প্ৰগতিৰ ক্ষেত্ৰত নিষ্কৰ্মা আৰু কাপুৰুষ লোকৰ স্থান নাই। দেশবাসীৰ অন্তৰত থকা স্বদেশ প্ৰেমে মানুহক সৎসাহসী আৰু সজাগ কৰি তোলে। দেশৰ সুৰক্ষাৰ ক্ষেত্ৰত জননীৰ সুসন্তান এই বীৰসকলে সকলো ত্যাগ কৰি অত্যন্ত প্ৰহৰী স্বৰূপে দেশৰ সুৰক্ষা প্ৰদান কৰে। অৰ্থাৎ দেশ মাতৃৰ প্ৰতিজন সুযোগ্য সন্তানেই স্বদেশৰ সুৰক্ষা আৰু প্ৰগতিৰ অভিযানত একো একোজন বীৰ সেনা। আজি মই ইয়াকে তোমালোকৰ আগত ব্যক্ত কৰিলোঁ। আশা কৰোঁ তোমালোকে গীতটি সুন্দৰকৈ গাবলৈ চেষ্টা কৰিবা। ধন্যবাদ।